এঘাৰ তুমিও যোৱাগৈ বুলিছো নহয়, নোযোৱা কেলে? জ্বলা কলা ধনপুৰে কোনো ৰকম মাত মাতিছিল, তাৰ যাতনা বেছি হৈ আহিছিল, ভৰিৰ পৰা অনবৰত তেজ গৈ আছিল। উপায়হীন জয়ৰামে তাৰ যাতনা লাঘৱ কৰিবলৈ পানী জাৰি দিয়াৰ কথা ভাবিছিল। কি মন্ত্ৰ সি পঢ়িব, কুমন্ত্ৰ কাটিবলৈ কৰতি মন্ত্ৰ লাগে, মন্ত্ৰবোৰ তাৰ মুখস্থ আছে। জয় জয় কৰতি মহাকৰতি কুমন্ত্ৰ কুজ্ঞান কাটো, কাটি কাটি পানীহেন কৰো, গন্ধ গন্ধ মহাগন্ধ, চক্ৰে কাটি কৰো খণ্ড খণ্ড, অনন্ত ব্ৰহ্ম গোসাঁই সুতি আচিলন্ত, চাৰি বেদ বাজ ভৈল নিশ্বাস কাঢ়ন্তে, হুংকাৰ শব্দে অৰ্থৰ বেদ বাজ ভৈলা, অথৰ্ব বেদৰ আদ্য কৰতি কহে, কৰতি মন্ত্ৰ জগতত বহে। কিন্তু ধনপুৰৰ ৰোগত এই মন্ত্ৰ নেভাবে, তাৰ আঘাত অস্ত্ৰৰ। হঠাতে মনত পৰিল তেজ ৰখাৰ মন্ত্ৰ। সিচা পুখুৰীৰ নিসিচা পানী, ব্ৰহ্মাই দিলে পুখুৰী খানি, সেই পুখুৰীত পখালো পাব, তেজে পূজে মঙহে শুকাই যাওঁ, নখৰ আগে দিলো পানী, ঘাঁৱৰ মুখত টিপা টানি। জয়ৰামে এখন কচুপাতত ওচৰৰ নৈৰ অলপ পানী লৈ তেজ ৰখাৰ মন্ত্ৰ পঢ়িব খুজিছিল, কিন্তু ধনপুৰলৈ চাই সি ৰৈ গ'ল। ধনপুৰৰ সৰ্বশৰীৰ বিষত জৰ্জৰিত, বহুত ৰোগে তাক পীড়া কৰিছে। এনে সময়ত সৰ্বধাক মন্ত্ৰহে ভাবিব, সৰ্বব্যাধিৰ এইয়ে পাশুপাত অস্ত্ৰ। পানীখিনিত আঙুলি দি পঢ়িবলৈ ধৰিলে, শ্ৰীকৃষ্ণায় নমঃ, মহামন্ত্ৰ পত্ৰ দেৱলোকে জানি সৰ্বৰোগ বিনাশে পাশুপাত হানি, চৌষষ্ঠি ৰোগ যতমানে আছে পাশুপত্ৰে কাটি পেলাওঁ থান থান, ক্ষীৰ সাগৰে উপজিল ধন্বন্তৰী, অমৃতৰ ঘত তুলি ধৰি অমৃত বৈদ্যক এক ঠাই কৰি থৈলা, অসংখ্যা ৰোগ মাৰিয়া থওঁ, পাশুপত্ৰ অস্ত্ৰ সানি কালগুৰু মহেশ্বৰে দিয়া পানী ৰোগীৰ গাত ঢালি, হাতে হানি বিষ ৰোগ জ্বৰ জাৰি বিষ কৰিলো পানী, বায়ু বোলে মুখ দিয়া বৰ অনন্ত অগ্নি থওঁ নুমাই, সাগৰ পৰ্বত কৰো চুৰ, মেদিনী ভাঙি কৰো মুখী মূৰ, শিলা কৰো পানী, বায়ু বিনাশ অমুকাৰ ৰোগ নাশ কৰি ঘৰক আহোঁ। তেনেতে ধনপুৰৰ মাত শুনি সি দমি গ'ল। এজোপা গছৰ গাত ধৰি ধনপুৰে আকৌ ক'লে, তুমিও যোৱাগৈ, মন্ত্ৰ পঢ়ি একো নহয়, মায়ঙৰ মন্ত্ৰ নেলাগে, বগা বঙালৰ ডাক্তৰেও মোক বচাব নোৱাৰে, খালি ডিমিক মাতি দিয়া। অজানিতে জয়ৰামৰ হাতৰ পৰা কচুপাতখিলা সৰি পৰিল। মায়ঙৰ মন্ত্ৰ শক্তিত ধনপুৰৰ অনাস্থা দেখি তাৰ প্ৰথমতে খং উঠিছিল, কিন্তু লাহে লাহে সিও বুজি পালে মন্ত্ৰই আৰু কাম নিদিয়ে। এতিয়া অস্ত্ৰৰ সময়, সি ক'লে, ডিমিও নগাঁৱৰ পৰা নেপালেহি, মই বাৰু খবৰ কৰোঁ, তুমি আৰু নাহিলেও হ'ব, তাইক খালি পঠাই দিবা, কিন্তু যখিনীখুৰৰ পৰা গোসাঁইহঁত উভতি নহালৈকে মই কেনেকৈ যাওঁ? মধুহঁত মায়ং পাবগৈ পায়, সিহঁতৰ বাবে চিন্তা নাই, এওঁলোকক ধৰিবলৈ লয়ৰামে শইকীয়াক বাট দেখুৱাই লৈ গৈছে। কোলাংগাৰ, ধনপুৰে উত্তৰ দিলে, এনে বুলি জনা হ'লে তাক তেতিয়াই বধ কৰিলোহেঁতেন। ঠিকেই, গোসাঁইহঁতৰ খবৰ নোপোৱাটো চিন্তাৰ বিষয় হৈ পৰিছে। বল বাহাদুৰ তালৈ আগবাঢ়ি গৈছে, সি আহিলেহে কি হৈছে নহৈছে গম পাম, জয়ৰামে উত্তৰ দিলে। জয়ৰাম ডিমিক বিচাৰি গ'ল। তাৰ অনুভৱ হ'ল শইকীয়া আৰু লয়ৰামে বিপ্লৱত বিধি পথালি দিয়েই এৰা নাই, সিহঁতবোৰক মাৰিব খুজিছে। তাৰ গাটো জ্বলি গ'ল। বাৰে বাৰে ধনপুৰৰ ক্ৰমাত মৰি অহা দেহটোৰ ছবি মনত পৰিবলৈ ধৰিলে। মৰি জীয়াৰ আৰু জি থাকি মৰাৰ কাল এইটো। নৈৰ দাঁতিৰ হাবিৰ মাজে মাজে সি ডিমিৰ ঘৰৰ ফালে খোজ ল'লে। ধনপুৰে এইবাৰ শূন্যতা অনুভৱ কৰিলে। ৰাতি দুই কি তিনি বাজিছে তেতিয়া। নৈৰ ফালৰ পৰা ফেৰেকা চেঁচা বতাহ পুলিছে, কিন্তু সেই বতাহে চেঁচা পৰি অহা বিকল দেহাটোৰ যাতনা কি হাত পেলাব, আৰু অলপ পৰৰ পিছতে এই যাতনাও সি অনুভৱ কৰিব নোৱাৰা হ'ব। কঁকাললৈকে গা জথৰ হ'ল। গা চোৱাটো একো নাই যেন লাগিছে, বুকুখন যে কি সাহসত ঢিপ ঢিপাই আছে তাক সি ক'ব নোৱাৰে। বৰশীত পোৱা মাছ পাৰত এৰি দিলে যেনেকৈ ধপধপাই, তেনেকৈ বুকুখন ধপধপাইছে, মৰণৰ আগজাননী। আকৌনো এই সংসাৰলৈ ক'ত ঘূৰি আহিব সি? পিছে আকৌ ৰাতিপুৱাৰ বেলি জানো সি দেখা পাব? মোৰটোত
টিং টিঙনি উঠিছে, চকুর আগত যেন এখন জাল পড়িছে, জুই আঙনি ফুটিছে বারে পুতি। ইমান পরে চিন্তা শক্তি অকণ বাকি আসিলগৈ, এতিয়া সেইকণ যেন টুটি আহিছে। রেলর চিৰি তোলা, বিপ্লব, মুক্তি, ক্রোধ, এইবোৰ বৰ দূরর বস্তু যেন লাগিছে, কিন্তু সুভদ্রাক পাহৰিব পৰা নাই। তাইক কোৱা কল্পনার ঘর বাড়ির কথা এতিয়াও মনত লাগি আছে। তাই যে নাই, কলৈ গল তাই? বুকুখন বৰকৈ ধপধপাইছে। তাই আগতেই কথাটো ধৰিব পাৰিছিল, বহুত আগতেই। সিহে আশা কৰিছিল জীয়াই থকাৰ, ঘৰ বন্ধাৰ, ন দেশ গঢ়াৰ। ভালেই হ'ল, আজিলৈ জীয়াই থকা হ'লে তাই বৰ অসহনীয় কষ্ট পালেহেঁতেন। নাই, তাই সহিব নোৱাৰিলেহেঁতেন। ইচ, সুবিধা পাই চকুৱেদি জ'ৰ জ'ৰকৈ পানী ওলাই আহিছে। এতিয়াও জানো দেহৰ ভিতৰত পানী জমা হৈ আছে। মৰা শটো চিতাত পুৰোতেও হেনো দেহটোত পানী থাকে। এতিয়াও সুভদ্ৰাৰ আৰু এটি প্ৰতিমূৰ্তি জীয়াই আছে, ডিমি, ডিমি, ডিমি। হঠাতে খোজৰ শব্দ হ'ল বালিত। কিহৰ শব্দ সি ধৰিব পৰা নাই। ফুচফুচকৈ কোনোবাই কথা পাতিছে। ডিমি, সি মাতিলে, কিন্তু মাতটো নোলায়হে নোলায়। কোনোবাই যে টেটু চেপি ধৰিছে। ডিমি, ডিমি, ডিমি। অলপ পৰৰ পিছত কোনোবাই তাৰ মূৰৰ চুলিত হাত ফুৰাই দিলে, কিন্তু হাতখন বৰ ডাঠ। কোন? ধনপুৰ, মই ৰূপনাৰায়ণ। ধনপুৰে বৰ কষ্টৰে হেহাই হেহাই ক'লে, ৰেল তেনে পৰিল, শব্দ শুনিছিলোঁ, কোন বাচিল, কোন মৰিল, তাৰ কথা কোৱাচোন। দধি আৰু মই আহিছোঁ, গোসাঁই তাতে ৰ'ল। কি? ৰূপনাৰায়ণে গোটেই ঘটনাটো বৰ্ণনা কৰিবলৈ ধৰিলে। বৰ্ণনাৰ অন্তত ক'লে, গোসাঁয়ে গুলি কৰা শুনিছিলোঁ, বহুত সময়লৈকে গুলিয়াগুলি হৈছিল, গোসাঁই বাচি থকা নাই বুলিয়েই ভাব হ'ল। ধনপুৰে কষ্টৰে ক'লে, গোসাঁয়ো তেনে গ'ল। অঁ, তোমালোকে এৰি নিদিবা, নাও নুবুৰে মানে বাবা, বাম, মই আৰু নৰওঁ, এইয়ে শেষ দেখা। ৰূপনাৰায়ণে ধনপুৰৰ মুখখনত এটি চুমা খালে, তাৰপিছত ক'লে, ডিমি আহিছিল নে? ৰূপনাৰায়ণে আৰু এটা চুমা খালে, তাৰপিছত ক'লে, আমি যাওঁ। প্ৰত্যেক মুহূৰ্তে মুহূৰ্তে পৰিকল্পনা বদলি আছে। যখিনীখুৰ এৰিব লগা হ'ল, তোমাক গুৱাহাটীলৈ নিয়া নহ'ল, গোসাঁই গ'ল বুলিয়েই ধৰিলোঁ। বন্দুকবোৰ ক'ত থলা? আমাৰ কিটাও থৈ যাব লাগিছিল। ধনপুৰে ক'লে, আমাৰবোৰ মধুৱে লৈ গৈছে, তোমালোকৰবোৰ কি কৰিবা? পুৱালৈকে হাতত লৈ যাব লাগিব, পুৱা হ'লে সুবিধা বুজি ক'ৰবাত পুতি থ'ম। তাৰপিছত ৰূপনাৰায়ণে সুমনীয়া চাৰি ক'লে, তাৰপিছত ক'ৰবাত পলৰীয়াবোৰ গোট খাম। অলপ ৰৈ সি ক'লে, দীঘলীয়াটিলৈকে যাম বুলি ভাবিছোঁ। অঁ, যোৱা, ৰাতিপুৱাবলৈ বেছি পৰ নাই। ৰূপনাৰায়ণ থিয় হ'ল আৰু ধীৰে ধীৰে ধনপুৰৰ পৰা আঁতৰি দধিৰ লগ লাগিলগৈ। দধি এজোপা গছৰ তলতে থিয় দি আছিল। দুয়ো এইবাৰ একেলগে আকৌ অজ্ঞাত যাত্ৰা আৰম্ভ কৰিলে। ধনপুৰে নিজকে নিজে ক'লে, গোসাঁই মোতকৈ আগেয়ে গ'ল, তাৰ বেয়া নালাগিল। সেই সময়তে গাৰু গাঁৱৰ মানুহবোৰে আতাহ পাৰি হুলস্থুল সৃষ্টি কৰিবলৈ ধৰিলে। কি হ'ল? যি হয় হওক, সেইবোৰ জীৱনৰ চিঞৰ যেন লাগিল ধনপুৰৰ। ডিমি কিয় নোলালহি? তেনেতে জয়ৰাম উভতি আহিল। সি আহি ক'লেহি, ধনপুৰ কাই, গাৰুগাঁও পুলিচে বেৰি পেলালেহি। ডিমিহঁতৰ ঘৰটো বহুত আগৰে পৰাই বেৰি থৈছিল। আলেঙে আলেঙে খবৰ লৈ গম পালোঁ তাই আহি পোৱাহি নাই। হয়তো বাটত ক'ৰবাত খপিছে, পোৱাৰ আগতে হয়তো তাই নাহে। ধনপুৰৰ অবিশ্বাস হ'ল। সি হেহাই ক'লে, তাই আহিব বুলিছে যেতিয়া আহিবই। হঠাতে পালিত খোজৰ শব্দ হ'ল। জয়ৰামে কাণ পাতি শব্দবোৰ শুনিলে। এজন মানুহৰ খোজৰ শব্দ নহয়, কেইবাজনৰো। জয়ৰামৰ গা বাজিল, বোধহয় পুলিচ বল বাহাদুৰৰ মাত শুনা গ'ল। এইপিনে যাওক, ডাঙৰ হাবি,
এইপিনে মানুহ দিনতো নাহে। হয় পুলিচৰ খোজেই হয়, বল বাহাদুৰে সংকেত দিছে। জয়ৰামে ধনপুৰক ক'লে সিহঁত আহিছে। তুমি পলোৱা, পলম কৰি আছা কেলে, ইয়াত নেথাকিবা, মায়ঙলৈ যোৱাগৈ। জয়ৰামে একো নামাতি মনে মনে তাৰ পৰা বিদায় ল'লে। ধনপুৰে একান্ত মনে বালিৰ ওপৰত পৰা খোজবোৰৰ শব্দ শুনিবলৈ ধৰিলে। তাৰ হাঁহি উঠিল, এইবোৰ যমদূতৰ খোজৰ শব্দ, ঠিক সময়তে আহিছে সিহঁত। সিহঁতে টৰ্চ মাৰি হাবিখন চাইছে। এবাৰ টৰ্চ আহি তাৰ গাটো পৰিলহি, গোটেইখন জিলিকি উঠিল। সি হাতেৰে ধৰি থকা গছজোপা বগৰী গছ, টৰ্চৰ পোহৰত গছৰ খহটা গাটো জিলিকি উঠিল। বাকীবোৰ ঠাইত হৰেক ৰকমৰ গছ, সেউজীয়া পাতত লাগি বগা পোহৰ অপৰূপ হৈ পৰিল। সেইবোৰলৈ তাৰ ভয় নাই, সি মাত্ৰ বিচাৰিছিল এবাৰ ডিমিক চুমা খাবলৈ। চুমা খাবৰ জোখাৰে তাৰ এতিয়াও শক্তি আছেগৈ, ডিমিক চাব পাৰিলে তাৰ বৰ ভাল লাগিব। ডাঙৰ টৰ্চৰ পোহৰ লাহে লাহে সঘনে সি থকা ঠাইৰ আশে পাশে পৰিবলৈ ধৰিলে। সিহঁতে আলিবাটটোত ঠিকেই চকু দিছে। এটা লুংলুঙীয়া আলিবাট যে তাত আছে, তাক উলিয়াবৰ বাবে সিহঁতৰ বেছি সময় নালাগিব। বলবাহাদুৰে অতি বেছি 10-15 মিনিটমানহে সিহঁতক অগা ভেটা কৰি থাকিব পাৰিব। তাৰপিছত সিহঁত সেইটো বাটে সোমাই আহিব। বলবাহাদুৰক সিহঁতে ক'ত পালে? নিশ্চয় সি বাট দেখুৱাই নিদিয়ে, সম্ভেদো নিদিয়ে। বাট চিনি পোৱা মানুহ আন কোনোবা নিশ্চয় লগত আহিছে। গাৰু গাঁৱৰ মানুহ নিশ্চয় লগত নাই, নেপালী গাঁৱৰো নাই। যদি কোনোবা আছে তেন্তে সি লয়ৰামেই হ'ব। লয়ৰামৰ কথা ভবাৰ লগে লগে তাৰ গা জ্বলি গ'ল। অলপ পৰৰ পিছতে তাক ধৰা পেলাবহি পুলিছে। সি লৰালৰিকৈ কষ্টেৰে জেপ সুৰুকি চালে, ভাগ্যে জেপত একো নাই, সুদা মানুহটোহে পাবহি। কিন্তু গাৰুচোলাটো চিৰাচিৰ হৈ গৈছে। নাই, তাৰ পৰা একো নহয়। বুকুখন বৰকৈ ঢিপঢি পাইছে। লাহে লাহে ওচৰত খোজ কঢ়াৰ শব্দ হ'ল। অলপ পৰৰ পিছত সিহঁত এইখিনি পাবহি। এইখিনি পৰত এটা বন্দুক লাগিছিল, কিন্তু ভালেই হ'ল, বন্দুক এটা থাকিলে কি হ'ব, সিহঁতে বন্দুকটো লৈহে গ'লহেঁতেন। নিয়া বন্দুকটো আনে ভাল কামত লগাব পাৰিব কেতিয়াবা। অৱশ্যে সিহঁত মানুহকেইটা ধৰা নপৰিলেই ভুল। দেহটোত একোৱেই নাই, সি নিতাল মাৰি শুলে, চিন্তা কৰি লাভ নাই। গাৰু গাঁওখনত চিঞৰ বাখৰ বেছি হৈছে, মানুহ দুনো ভাগিছে যেন পাইছোঁ। বোধহয় সিহঁতক বিচাৰি পুলিচ মিলিটেৰীয়ে ঘৰ খানা তালাচ কৰিছে। কৰি থাক, এতিয়া পাবি কাক। কিন্তু মানুহবোৰ এইফালে আহি হাবিত সোমাইছেহি যেন পাওঁ। ডিমিহঁতক নিশ্চয় খুব অত্যাচাৰ কৰিব। ডিমি মোৰটো সি দাঙিব নোৱাৰা হ'ল। বগৰী গছৰ গুৰিৰ লগত তাৰ দেহ মিলি গ'ল। ক্ৰমে শুকাই অহা চেতনাত ওচৰৰ বস্তুবোৰ দূৰৈৰ বস্তু হৈ পৰিল। তথাপি সংসাৰৰ লগত এনাজৰীডাল ছিগি নগ'ল। সেই এনাজৰীডাল ছিগিবলৈ বেছি সময় নাই, মৰাটো কিমান সহজ। কামপুৰৰ কোনোবা এটা পঁজাত তাৰ জন্ম, গাৰু গাঁৱৰ হাবিত মৰণ, মাজৰ দিনকেইটা মাথো জীৱন। তাতে ইমান যুঁজ বাগৰ, ভাবিলে আচৰিত লাগে, মুক্তি লাগে। বগা মানুহৰ আৰু ক'লা মানুহৰ মাজত ৰণ, বিষ, অসহ্য বিষ। ডিমি লাহে লাহে টৰ্চৰ পোহৰ ওচৰ চাপি আহিল। পোহৰো অসহ্য হৈ উঠিছে এই সময়ত। তাৰ এগজমান দূৰত আহি চাৰিটামান মানুহ থিয় হ'লহি। এটাই ক'লে, এইপিনেই গ'ল যেন লাগিছে। আন এটাই গম্ভীৰভাৱে ক'লে, ফাণ্ডত পৰিছে, ক'লৈ যাব এন্দুৰ। আগৰটোৱে ক'লে, কেৱল তাকেই যদি পাওঁ সেয়ে বহুত, কাক। দ্বিতীয়টোৱে ক'লে, ধনপুৰ বোলাটোক, তাক পালে। প্ৰথমটোৱে উত্তৰ দিলে, শেষৰ কথাখিনি শুনা নগ'ল। তাক পালেতো কথাই নাই। ধনপুৰে বুজিলে মানুহকেইটা কোন। এটা লয়ৰাম, ইটো শইকীয়া, মাততেই সি ধৰিব পাৰিছে। তাৰ হাঁহি উঠিল, ওচৰতো আছো, নধৰহি কিয়।
কিন্তু পালে আৰু একো কৰিব নোৱাৰে, ধনপুৰে হাত ভৰি একো দাঙিব নোৱাৰে। অৱশ্যে মৰাশ খোৱাৰ জাত যেতিয়া মোৰ মৰাশটোকে চুবাই খাব পাৰিবি। টৰ্চ মাৰি কেওফালে সিহঁতে চালে, এবাৰ বগৰী গুৰি টুকুৰা পোহৰ হৈ গ'ল। শইকীয়াই ক'লে, এইটো কি, বাঘেই নে ঘোঙেই? লয়ৰামে সেইফালে চালে, তাৰপিছত ক'লে, বাঘ ঘোং সেইদৰে থাকিব কিয় পৰি? হাবিত ফুৰিয়েই জীৱনটো কটালোঁ, অলপ পৰ চাই ক'লে, ওচৰলৈ গৈ চাওঁ নেকি? লয়ৰাম নৰ'ল, সি ওচৰলৈ গ'ল। দেখিলে তললৈ মূৰকৈ এটা মানুহ পৰি আছে। লয়ৰামে সুধিলে, ঐ তই কোন? ধনপুৰে কোনো ৰকমে ক'লে, তোৰ বাপেৰ। ধনপুৰ! লয়ৰামে অস্ফুট স্বৰে আনন্দত ক'লে, পাইছো পাইছো, জালত ৰৌ মাছ পৰিছে। টৰ্চেৰে ভালদৰে চাই হঠাতে ধনপুৰৰ ভৰি দেখি উচপ খাই ক'লে, মৰা মাছ। শইকীয়াহঁত ওচৰ চাপি আহিল। টৰ্চেৰে ধনপুৰৰ গোটেই দেহটো পৰীক্ষা কৰি সি ক'লে, দেখিছানে ভৰিটো? দেখিছো। গোসাঁইৰ ডখাই ডখা, গোসাঁই জানিবা লগে লগে মৰিল, ই কলধূপ কলধূপকৈ জীয়াই আছে। শইকীয়াই আকৌ জেৰা আৰম্ভ কৰিলে। ধনপুৰে মাত মাতিব নোৱাৰিলে, তাৰ শক্তি ক্ষয় হৈ আহিবলৈ ধৰিলে। এটা প্ৰশ্নৰো সি উত্তৰ নিদিলে। শইকীয়াহঁতৰ উপস্থিতিও সি গ্ৰাহ্য নকৰিলে। মাথোন মনত ভাব হ'ল, কেতিয়া ডিমিক দেখা পাব? পাবনে? গাৰু গাঁৱৰ মানুহবোৰ এইপিনে আহিছে, তাই ওলাবহিও পাৰে। শইকীয়া খুৰিলত লয়ৰামে ধনপুৰক সুধিলে, ক নক কেলে? ধনপুৰে ক'লে, তই বিশ্বাসঘাতকী, তই শত্ৰুৰ স্বৰ, তহঁতৰ লগত কথা কৈ লাভ কি? অঁ এটা কথা, দেহৰ সকলো শক্তি গোটাই ধনপুৰে ক'লে, স্বাধীন ভাৰতত তহঁতৰ বিচাৰ হ'ব, তহঁতৰ পৌ পোৱালীয়ে পস্তাব। সি আৰু কথা ক'ব নোৱাৰিলে, অজ্ঞান হৈ গ'ল। শইকীয়া আৰু লয়ৰামে ইটোৱে সিটোৰ মুখলৈ চালে। সিহঁতৰ মুখত হাঁহি নাই। লয়ৰামৰ মুখখন শেঁতা পৰি গ'ল। গোসাঁইৰ মৃততে দেখিয়েই তাৰ বুকুখন বহি গৈছিল। অচেতন ধনপুৰক দেখি তাৰ মন অধীৰ অবীৰ হ'ল। মৰিবৰ সময়তো সি তাক বিশ্বাসঘাতকী বুলি কৈ গ'ল। কিন্তু বিশ্বাসঘাতকতা কৰাৰ তাৰ অকণো ইচ্ছা নাছিল। তাৰ ইচ্ছা আছিল প্ৰতিশোধ লোৱাৰ। কিন্তু প্ৰতিশোধ ক'ত নল'লে? সিহঁতে নিজেই যুঁজি মৰিল, বাকীবোৰ পলাল। কেনেকৈনো কাক ধৰিব পাৰিব এতিয়া? সি ধনপুৰৰ ওচৰত বহি মানুহটোৰ হাতত নাড়ী চালে, তাৰপিছত ক'লে, আৰু মুখৰ মাত নোলায়। শইকীয়াই ক'লে, তেন্তে জেপ টেপ চাওঁ ৰবা, কিবা পাওঁ নেকি? শইকীয়াই তন্ন তন্নকৈ পৰীক্ষা কৰি নিৰাশ হৈ ক'লে, গোটেই দেশখনৰে মানুহ অসম জাতি হৈ পৰিছে, উপায় নাই, কাকনো বুলিম কম, ব'লা যাওঁ, জীয়াকিটা বিচাৰি যাওঁ, মৰাটো পিছত নিম, এতিয়াও জীৱ আছে। লয়ৰামে হুমুনিয়াহ চাৰি ক'লে, আৰু কাক ধৰিবা, পাৰিবা জানো? শইকীয়াই লয়ৰামৰ মুখখন পৰীক্ষা কৰিলে। তাৰ এইবোৰত ঘূৰাৰ হেঁপাহ নাইকিয়া হৈছে। ধনপুৰৰ কথাই তাক বুকু খালি গৈছে, আৰু সি শইকীয়াৰ লগ নলয় আগৰ দৰে। সি ক'লে, ব'লা যাওঁ, গাৰু গাঁৱলৈকে যাওঁ। আও তালৈ যাব নোৱাৰোঁ, কান্দোন কাটোন কিমান শুনিম, সেইবোৰক কিয় মিছাকৈ শাস্তি দিছা? তেনেতে এজাক মানুহ আহি বগৰী ঘূৰি ওলালহি। এটাই ক'লে, এইয়া ইয়াতো পুলিচ, পলা পলা! মানুহবোৰ ভাগিবলৈ ধৰিলে। এটাই সাহ কৰি ক'লে, এইটো কাৰ হ চাচোন, গোসাঁইৰ লগৰে কোনোবা হ'ব। সি নিজেই আগবাঢ়ি আহিল, তাৰপিছত ক'লে, সেই ডিমিৰ দাদাকটো অ'। ডিমিৰ? আন এটাই আচৰিত হৈ সুধিলে, বৰ খামিডাঠ মানুহ আছিল পাই? অঁ, আন কোনোবা এটাই উত্তৰ দিলে, কিন্তু কোনেও তাত থাকিবলৈ সাহ নকৰিলে। পুলিচ বুলিলেই ভয় আৰু ঘৃণা দুয়োটাই ফুটি উঠিছে মানুহৰ মনত, উপায় নাই। শইকীয়াই হুমুনিয়াহ চাৰি যাবলৈ ওলাইছিল, কিন্তু তেনেতে দৌৰি দৌৰি জুমৰ মাজৰ পৰা ওলালহি ডিমি। তাই ঠক ঠককৈ কঁপিছে,
কান্দিছে, কোনে মারিলি ধনক, আয়ৈ দেহি ধন ধন ধন। ডিমি কাষ চাপি গল ধনপুরর, শইকীয়াহতে আচৰিত হৈ চাই ৰল ডিমিলৈ, এই কিহে পালে। কৌতূহলত সিহঁতে টৰ্চ মাৰি ডিমিক ধনপুৰক চাবলৈ সুবিধা কৰিলে। তাই আহি ঘৰ পাইছিলহি, জয়ৰামৰ মুখত কথাটো শুনি দৌৰি আহিছে। তাইৰ গাত গোসানী নাই, তাই আকুল হৈ চিঞৰিলে, ধন ধন ধন, চাচোন চকু মেলি চা। কিন্তু ধনপুৰৰ আৰু চেতনা ঘূৰি নাহিল। তাই ধনপুৰৰ মূৰটো কোলাত তুলি ল'লে, তাৰপিছত ক'লে, তহঁতি মাৰিলি ইয়াক, গুচি যায় ইয়াৰ পৰা। লয়ৰামৰ সহানুভূতি হ'ল, ডিমিৰ কাপোৰৰ লাগ বান্ধ নোহোৱা হ'ল, খোপা খুলকি পৰিল, গাৰ কাপোৰখন খহি পৰিল। তাই ক'লে, গলিনে ইয়াৰ পৰা, জানো মৰাশটো খালেহে তহঁতৰ হেঁপাহ পূৰাব, দেশৰ দ্ৰোহ কৰাহত তহঁতি পোক লাগি মৰিবি। লয়ৰামৰ অসহ্য হ'ল, সি দলি মাৰি টৰ্চটো ডিমিক দি ক'লে, হো চা তোৰ ধনক, আমি যাওঁ। এইবুলি শইকীয়াক টানি লৈ সিহঁত দুয়োটা তাৰ পৰা আঁতৰি গ'ল। ডিমিয়ে টৰ্চটো জ্বলাই মুখখন চালে, নাকত উশাহ আছে। ডিমিয়ে তাৰ মুখখন দাঙি ল'লে, তাৰপিছত টপ কৰি চুমা এটা খাই তাক সাৱটি ধৰি ক'লে, আৰু অলপ বাট নেচালি কেলে ধন। আৰু বহুত কিবাকিবি কথা ক'বলৈ ধৰিলে তাই। বহুত সময়ৰ মূৰত হঠাতে এবাৰ ধনপুৰে চকু মেলিলে। ডিমিয়ে বৰ আশাৰে তাক মাতিলে, ধন ধন ধন। কিন্তু ধনপুৰৰ মেলা চকু আৰু জাপ নেখালে, তাৰ দেহটো একেবাৰে চেঁচা পৰি আহিল। ডিমিৰ দুচকুৱেদি পানী বৈ আহিল, তাই একো ক'ব নোৱাৰা হ'ল।